Good morning. Good morning. Good morning, my dear students. So তোমালোকে মোক শুনি পাইছা? So আজি আমি good morning. সবকে good morning. So আশা কৰিছো তোমালোকৰ হৈ যোৱা পৰীক্ষা কিটা ভালে ভালে হৈছে, সব ভালে ভালে গৈছে। আজি আমি খুব ইম্পৰ্টেন্ট ফিজিক্সৰ কিছুমান ডেৰিভেশ্যন আলোচনা কৰিম। So Numericals নহয়, আজি আমি খুব ইম্পৰ্টেন্ট ডেৰিভেশ্যন যেহেতু ডেৰিভেশ্যন তোমালোকৰ আহিব। ঠিক আছে, মই কুৱেশ্যনবিলাক আছামিজতে কম, কিন্তু আমি ডেৰিভেশ্যন কুৱেশ্যনবিলাক সাধাৰণতে কি হয়, ডেৰিভেশ্যনৰ এটা টাইপ কৰি থাকে। ইয়াত তোমালোকৰ ডেৰাইভ কৰিবলৈ ক'ব, এক্সপ্লেইন কৰা। বেছি ভয় কৰিব নালাগে, ঠিক আছে। চ' আমি সেইকাৰণে মই আজি ক্লাছটো আমি আনিছোঁ যাতে তোমালোকৰ ভয়টো নাইকিয়া হয়। খুব ইম্পৰ্টেণ্ট ডেৰিভেশ্যন, এনেকুৱা ডেৰিভেশ্যনকেইটা আহিব। চ' সেইকাৰণে আমি ষ্টাৰ্ট কৰোঁ ক্লাছটো। চ' আমি আজি ডেৰিভেশ্যনখিনি মই বেছি ডিটেইলছ নাজানো, যিহেতু তোমালোকে থিয়ৰিখিনি অলৰেডি পঢ়িছা। চ' মই অলপ আমি জাষ্ট মানে ৰিমেম্বাৰ কৰিম, মনত পেলাম কেনেকৈ কৰিব লাগিব বস্তুটো। চ' এতিয়া চবতকৈ আমি ফাৰ্ষ্ট চেপ্টাৰটোৰ আমি কেইটামান ইম্পৰ্টেণ্ট ডেৰিভেশ্যন মই লৈছোঁ। চ' প্ৰথম তোমালোকৰ আছে কি যে কুলম্বছ ল, ঠিক আছে। কুলম্বছ লৰ ডেৰিভেশ্যন বুলি ক'লে সাধাৰণতে কুলম্বছ ল ইন ভেক্টৰ ফৰ্ম, ঠিক আছে। ভেক্টৰ ফৰ্মটো এণ্ড ইন টাৰ্মছ অফ পজিশ্যন ভেক্টৰ, এই দুটা ফৰ্মত লিখিবলৈ আহে, ঠিক আছে। চ' আমি কুলম্বছ ল আমি ভেক্টৰ ফৰ্মটো কেনেকৈ লিখিম, কুলম্বছ ল ইন ভেক্টৰ ফৰ্ম, ঠিক আছে। চ' ৰাইট দ্য কুলম্বছ ল ইন ভেক্টৰ ফৰ্ম বুলি আহে। এতিয়া চোৱা, কুলম্বছ ল ভেক্টৰ ফৰ্ম বুলি ক'লে এতিয়া আমি জানো যে দুটা ফ'ৰ্চ বিটুইন টু চাৰ্জ আমি উলিয়াবলৈ হ'লে কি কৰোঁ, কুলম্বছ লটো এপ্লাই কৰোঁ। এতিয়া এই চাৰ্জকেইটাৰ মাজত যিটো ফ'ৰ্চ থাকে, সেই ফ'ৰ্চটো সদায় কি হয়, মিউচুৱেল ফ'ৰ্চ হয়। মানে Q1এও Q2 ফ'ৰ্চ দিব, Q2 Q1ক দিব। এতিয়া চোৱা, ইয়াতে F21 হ'ল ফ'ৰ্চ অন Q2 ডিউ টু Q1, মানে Q1এ Q2ক দিয়া ফ'ৰ্চটো ধৰিছোঁ আমি F21। আকৌ Q2এও Q1ক ফ'ৰ্চ দিব, সেই ফ'ৰ্চটো আমি লৈছোঁ সে F12, ঠিক আছে। তাৰপৰা নেক্সট আমি ল'ব লাগিব ইয়াতে দুটা ইউনিট ভেক্টৰ r⁻12 and r⁻21. These are the unit vectors. r⁻12 বা r⁻21 হ'ল ইউনিট ভেক্টৰ, যিকেইটাই তোমাৰ কি হ'ব, এই ফ'ৰ্চ কেইটাৰ ডাইৰেকশ্যন, মানে আমি r⁻12 মানে ডাইৰেকশ্যন ফ্ৰম Q1 টু Q2, মানে Q1ৰ পৰা Q2 লে ডাইৰেকশ্যন দেখাব, বা r⁻21 হ'ল ডাইৰেকশ্যন ফ্ৰম Q2 টু Q1, ঠিক আছে। ঠিক আছে, আমি অপটিক্সৰ কুৱেশ্যন আলোচনা কৰিম। চ' আমি বস্তুটো অকণমান চিৰিয়েলি গৈছোঁ, মই গোটেই আমি চিলেবাছখনৰে খুব ইম্পৰ্টেণ্ট টপিকখিনি আলোচনা কৰিম, ঠিক আছে। চ' আমি আজি ফাৰ্ষ্ট চেপ্টাৰটো মই যিমান পাৰোঁ আজি আমি আগবাঢ়ি যাম। এতিয়া চোৱা, ইয়াতে আমি হ'ল কি যে কুলম্বছ ল ইন ভেক্টৰ ফৰ্ম বুলি লিখিলে আমি এতিয়া এই মেগনিটিউড অফ ফ'ৰ্চ, এতিয়া ফ'ৰ্চৰ মেগনিটিউড অফ ফ'ৰ্চ কিমান হ'ব, আমি মডুলাছ অফ F12 is equal to modulus of F21 is equal to K Q1 Q2 by R square. এইটো আমি কুলম্বছ লটো এপ্লাই কৰিছোঁ, ফ'ৰ্চ বিটুইন টু চাৰ্জেছ
So therefore in vector form যদি আমি লিখো এতিয়া সোয়া ভেক্টৰ এটাত কি থাকে দুটা বস্তু সোমাই থাকে তাৰ ম্যাগনিটিউড আৰু ডাইৰেকশন এতিয়া F12 ফোৰ্সটোৰ ম্যাগনিটিউড হৈছে কিমান মডুলাস অফ F12 ঠিক আছে আৰু ইয়াৰ ডাইৰেকশনটো এতিয়া F12 ফোৰ্সটো কোনফালে কোনে কাক দিয়া ফোৰ্স F12 হৈছে ফোৰ্স অন Q1 ডিউ টু Q2 Q2 এ Q1 ক দিয়া ফোৰ্স সো হে কাৰণে F12 ডাইৰেকশনটো কিহে ৰিপ্ৰেজেন্ট কৰিছো আমি r cap 1 2 এতিয়া F12 ভেক্টৰৰ ম্যাগনিটিউডটো কিমান k Q1 Q2 by r square r cap 1 2 ঠিক আছে সিমিলারলি যদি আমি F21 টো লিখো F21 ফোর্স টো লিখো কিমান হ'ব ইয়াৰ ম্যাগনিটিউডটো কিমান F মডুলাস অফ F21 ডাইৰেকশনটো কিহে ৰিপ্ৰেজেন্ট কৰিছে r cap 1 2 or দুইটা যেহেতু দুইটাৰে ম্যাগনিটিউড একেটাই Q1 Q2 by r square r cap 1 2 so this is equation number 1 দিলো মই এটো equation number 2 দিলো ঠিক আছে বুজি পাইছা সো জাস্ট আমি এক্সপ্ৰেশন বল লিখিব লাগে ইয়াত কোনো তুমি মানে লিখিবলৈ দৰকাৰ নাই ইমান জাস্ট মই জেনেকে লিখাই দিছো এই বস্তুটো তেনেকে লিখিলে হ'ব ঠিক আছে এতিয়া সো আমি সিন্স যেহেতু since r cap 1 2 is equal to minus r cap 2 1 যেহেতু এই দুইটা কি হয় ইউনিট ভেক্টৰ হয় দুইটাৰে ম্যাগনিটিউডটো একেটাই কিন্তু দুইটা ভেক্টৰৰ ডাইৰেকশনটো কি হয় অপোজিট হয় ঠিক আছে r cap 1 আৰু r cap 2 ৰ ডাইৰেকশন অপোজিট সো হে কাৰণে আমি সমান চিন লিখিলে দুইটা ভেক্টৰ সমান লিখিলে মই কি দিব লাগিব দুইটাৰে ইকুৱেল টু মই ইয়াত এটা কি দিম মাইনাস সাইন দিম মাইনাসটো কি বুজাব দুইটা ভেক্টৰ ডাইৰেকশনটো অপোজিট বুজাব সো therefore এতিয়া সোয়া therefore আমি r cap 1 2 বা r cap 2 1 যিকোনো মই এটা ইকুৱেচন লম ঠিক আছে সো therefore from equation 1 বুলি মই লৈ লৈছো মই কি লিখিম F12 is equal to k Q1 Q2 by r square r cap 1 আছে না r cap 1 মই r cap 1 জেগাত মই কি লিখিব পাৰিম minus r cap 2 1 নম্বৰ ইকুৱেচনত or F12 is equal to minus k Q1 Q2 by r square r cap 2 1 or minus k F21 ঠিক আছে sorry k টো নাথাকিব minus F21 F12 is equal to minus F21 so this is the Coulomb's law in vector form ঠিক আছে so ইমানটো বস্তু লিখিলা যদি তোমালোক অকল সিঙ্গল 2 মার্কসৰ কাৰণে সাধাৰণতে দিয়ে যে express the Coulomb's law in vector form বুলি দিব পাৰে যদি অকল 1 মার্কসৰ কাৰণে বা ভেক্টৰ ফৰ্মটো লিখিবলৈ কয় তেতিয়া হলে তুমি এই ফৰ্মুলাটো লিখিলে হ'ব ঠিক আছে সো বুজি পাইছা সবে এটা সো নেক্সট এটো Coulomb's law derivation মানে এটো বস্তুটো লিখিবলৈ আহিব পাৰে সাধাৰণতে বেছিকৈ আহি থাকে Coulomb's law in vector form এটা সো নেক্সট বস্তুটো হ'ল কি যে আমি নেক্সট ইয়াৰ Coulomb's law নেক্সট টপিকটো আছে ফাৰ্স্ট চেপ্টাৰটো হৈছে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ঠিক আছে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডেফিনেশনটো তোমালোকে জানা ডেফিনেশন ফিল্ড ইন্টেন্সিটি ডেফিনেশন সো আমি কেনেকে ফিল্ড কাক কয় ফিল্ড ইন্টেন্সিটি কেনেকে উলিয়ায় ফিল্ড ইন্টেন্সিটি এক্সপ্ৰেছনটো কেনেকে উলিয়ায় সো সেই কথাখিনি তোমালোকে মনত ৰাখিবা ফিল্ড ইন্টেন্সিটি এক্সপ্ৰেছনটো মনত ৰাখিবা এতিয়া চোৱা আমি এই ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াবলৈ আহে তোমাৰ ডাইপোলৰ ঠিক আছে সো আমি নেক্সট ইম্পৰ্টেন্ট টপিকটো হ'ল তোমালোকৰ derive the question to এনেকে আহিব derive the expression for
electric field intensity, derive the expression for electric field intensity at a point on the equatorial line of an electric dipole. ঠিক আছে, যোৱাবাৰ ইয়াৰ ইলেক্ট্ৰিক ডাইপোলৰ তিনিটা টপিক আছে তোমালোকৰ, ঠিক আছে, ফিল্ড ইন্টেন্সিটি উলিওৱা, এটা হৈছে কি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি অন দা এক্সিয়েল লাইনটো যোৱা বছৰ তোমালোকৰ আহিছিলে, ঠিক আছে, যোৱা বছৰ এই ইলেক্ট্ৰিক ডাইপোলৰ এক্সিয়েল লাইনত ফিল্ড ইন্টেন্সিটি এক্সপ্ৰেছনটো উলিয়াবলৈ আহিছিলে, ঠিক আছে, এবাৰ হেতু অহাৰ সম্ভাৱনাটো নাই, যেহেতু কুৱেশ্যনবিলাক ৰিপিট হৈ নাথাকে বকে। এতিয়া সেইকাৰণে এই যিটো নেক্সট যিটো ফিল্ড ইন্টেন্সিটি উলিওৱা ডিৰাইভ দ্য এক্সপ্ৰেছন ফৰ ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি এট এ পইণ্ট অন দ্য ইকুৱেটৰিয়েল লাইন অফ এন ইলেক্ট্ৰিক ডাইপোল, ঠিক আছে, ইলেক্ট্ৰিক ডাইপোলৰ ফিল্ড ইন্টেন্সিটি উলিয়াব লাগিব ক'ত, ইকুৱেটৰিয়েল লাইনত, ঠিক আছে। এতিয়া চোৱা এটো 3 মাৰ্কছৰ কাৰণে আহি যায়, এই কুৱেশ্যনটো ডিৰাইভেশ্যনটো আহিলে তোমালোকৰ 3 মাৰ্কছৰ কাৰণে আহিব। এতিয়া চোৱা ইয়াৰ আমি আনসাৰটো কৰিব লাগিব, কুৱেশ্যন এটা চোৱা প্ৰথম আমি ডায়াগ্ৰামটো বনাই লওঁ, ইলেক্ট্ৰিক ডাইপোল, এইটো এটা দুটা চাৰ্জ প্লাস কিউ মাইনাস কিউ, এটা হচ্ছে এ বি এটা ইলেক্ট্রিক ডাইপোল, এটো মিড পয়েন্ট, দিস ইজ দ্য ডাইপোল লেংথ টুৱাইস এ ও, এডাল হল তোমাৰ ইকুৱেটৰিয়েল লাইন অফ দি ডাইপোল, মানে ইকুৱেটৰিয়েল লাইন। এতিয়া ইয়াতে এটা পইণ্ট এটা লৈছো পি, এটা পি পইণ্টটো প্লাস কিউ পৰা ডিস্টেন্স হল পি এ আৰু মাইনাস কিউ পৰা ডিস্টেন্স হল পি বি। এতিয়া যেহেতু ইয়াত দুখন ফিল্ড ইন্টেন্সিটি থাকিব, ঠিক আছে, ইয়াত দুখন ফিল্ড ইন্টেন্সিটি আমি পাম। এতিয়া প্লাস কিউৰ কাৰণে ফিল্ডখনৰ ডাইৰেকশ্যন কোনফালে হ'ব, প্লাস কিউৰ কাৰণে যেহেতু পজিটিভ চাৰ্জ, ইলেক্ট্ৰিক ফিল্ডখনৰ ডাইৰেকশ্যনটো হ'ব আউটৱাৰ্ড ডাইৰেকশ্যন, চাৰ্জটোৰ পৰা বাহিৰলৈ থাকিব, এইফালে ধৰি লৈছো আমি ই প্লাস কিউ, আৰু মাইনাস কিউৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডখন থাকিব টুৱাৰ্ডছ দা চাৰ্জ, এইফালে থাকিব, এইফালে ই মাইনাস কিউ ফিল্ডখন এলং পি বি। এতিয়া চোৱা লেট দিছ এ এংগলটো থিটা ধৰি লৈছো আমি, হল। এতিয়া আমি কি কৰিব লাগিব, ইয়াতে আমি প্লাস কিউ আৰু মাইনাস কিউ দুইটা চাৰ্জৰ কাৰণে ফিল্ড ইন্টেন্সিটিটো উলিয়াম। ফিল্ড ইন্টেন্সিটিটো উলিয়াই কি কৰিব লাগিব, নেক্সট আমি সেই ফিল্ড ইন্টেন্সিটি কিটা ইয়াতে ৰিজলভ কৰিব লাগিব। এতিয়া আমি ই প্লাস কিউ আৰু ই মাইনাস কিউক আমি দুটা ৰিজলিউশন কৰিব লাগিব, এফালে আছে এক্স টেস। এতিয়া যদি এইটো এংগল থিটা হয়, এইটো এংগল থিটা হ'ব, এইটো থিটা হলে এইটো এংগলও থিটা হ'ব, ঠিক আছে। গতিকে ই প্লাস কিউৰ এফালৰ কম্পোনেন্টটো কিমান হ'ব, ই প্লাস কিউ সাইন থিটা, আৰু ই প্লাস কিউৰ এফালৰ কম্পোনেন্টটো হ'ব ই প্লাস কিউ কস থিটা। সিমিলাৰলি ই মাইনাস কিউ দুটা কম্পোনেন্ট থাকিব, এফালৰটো কম্পোনেন্ট হ'ব ই মাইনাস কিউ কস থিটা, আৰু ই মাইনাস কিউৰ এফালে এটা কম্পোনেন্ট থাকিব, আৰু এটা কম্পোনেন্ট ই মাইনাস কিউ এফালে থাকিব, আৰু এফালৰ কম্পোনেন্ট হ'ব ই মাইনাস কিউ সাইন থিটা, ঠিক আছে। এইটো এই ডায়াগ্ৰামটো মনত ৰাখিলে হ'ব, ঠিক আছে। আমি কি কৰিলো মনত পৰিছে, বুজি পাইছা, আমি পি এটা পইণ্ট ললো ডাইপোলটোৰ ইকুৱেটৰিয়েল লাইনত, ঠিক আছে। এতিয়া পি পইণ্টত দুখন ইলেক্ট্ৰিক ফিল্ড পাম, প্লাস কিউ আৰু মাইনাস কিউৰ কাৰণে দুখন ইলেক্ট্ৰিক ফিল্ড পাম। এটা প্লাস কিউৰ কাৰণে ফিল্ডখনৰ ডাইৰেকশ্যন কোনফালে হ'ব, এফালে এলং আমি ইয়াতে ডাইৰেকশ্যন এটা দেখাই দিব পাৰো পি এল। মাইনাস কিউৰ কাৰণে সদায় টুৱাৰ্ডছ দা চাৰ্জ হয়। সেই ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি দুটা ই প্লাস কিউ আৰু ই মাইনাস কিউক আমি ৰিজলিউশন কৰিলো, আমি কম্পোনেন্টৰ ৰিজলভ কৰিলো, এটা
এটা E plus Q sin theta হল আৰু এটা E plus Q cos theta হল আৰু E minus Q আমি দুটা কম্পোনেন্ট পালো এটা হল E minus Q cos theta আৰু এটা হল E minus Q sin theta সো আমি ইয়াত অকমান দুটামান বাক্য লিখিব লাগিব দুটামান লাইন সো আমি লিখো যে let us consider an electric dipole having charges plus Q and minus Q and dipole length twice a ঠিক আছে এটা plus Q minus Q dipole এটা লৈছো আৰু যাৰ dipole দৈৰ্ঘ্য dipole length টো কিমান twice a তাৰপাছত আমি লিখিম let P be a point on the equatorial line of an electric dipole at distance r from the midpoint of the dipole ঠিক আছে এতিয়া আমি p পৰা o লৈকে এই p পইণ্টটো কিমান ডিসটেন্সত আছে লৈছো ইয়াৰ পৰা ইয়ালৈকে r ডিসটেন্সত ঠিক আছে এতিয়া চোৱা এতিয়া আমি এইটা কথা এই দুটামান বাক্য আমি লিখি ললে হৈ গল ঢেৰ লিখিব নালাগে জাস্ট ডাইপোলটো আমি অকমান আইডেন্টিফাই কৰিলো কি আৰু p পইণ্টটো কোট লৈছো আমি এই কথাটো লিখি ললো এটা সো নেক্সট হ'ব কি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াব লাগিব প্লাস q আৰু মাইনাস q কাৰণে সো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি at point P due to charges plus Q and minus Q কিমান হ'ব যেহেতু দুইটা ডিসটেন্স সমানত আছে E plus Q is equal to E minus Q is equal to K Q by এটা সব plus Q আৰু P পইণ্টৰ পৰা plus Q আৰু minus Q লে ডিসটেন্স টো কিমান হ'ব PA বা PB PA equal to PB হ'ব এটা PA আৰু PB ডিসটেন্স টো কিমান হ'ব এটা চোৱা P পৰা O লৈকে R O পৰা O লৈকে O পৰা A লৈকে কিমান হ'ব স্মল a কাৰণ ডাইপোলটো লেংথ টুৱাইস a গতিকে আধা ডিসটেন্স টো কিমান হ'ব a হ'ব ঠিক আছে এটা সো আমি কি কৰিব লাগিব লেংথ টো কিমান হ'ব ডিসটেন্স টো কিমান হ'ব এতিয়া আমি যদি PA উলিয়াও PA is equal to কিমান হ'ব square root of r square plus a square আমি কি কৰিলো পাইথাগোৰাছ লটো ইউজ কৰিলো ইয়াত PA square PA equal to square root of r square plus a square from triangle POA পাইথাগোৰাছ law apply কৰিলো or PA square is equal to আমি কম r square plus a square যেহেতু ডিসটেন্স স্কয়ার থাকে গতিকে ইয়াতে কিমান হ'ব r square plus a square যেহেতু PA equal to PB ঠিক আছে PA equal to কি হয় PB সমান হয় দুটা ঠিক আছে গতিকে ফিল্ড ইন্টেন্সিটিটো কিমান হ'ব সমান হ'ব এটা চোৱা যেহেতু আমি দেখিলো যে দুইটা চাৰ্জৰ কাৰণে P পইণ্টত ফিল্ড ইন্টেন্সিটিটো সমান ঠিক আছে প্লাস Q কাৰণে যিমানটো ফিল্ড ইন্টেন্সিটি মাইনাস Q কাৰণে একেটাই গতিকে ইয়াতে কি হ'ব E plus Q E minus Q ফিল্ড ইন্টেন্সিটিটো সমান ঠিক আছে বুজি পাইছা তোমালোকে এতিয়া আমি কি হ'ব লাগে এতিয়া চাব লাগে যে এতিয়া আমি চোৱা এই P পইণ্টত তুমি যদি চোৱা ইয়াতে আমি চাৰিটা ভেক্টৰ চাৰিটা ফিল্ড ইন্টেন্সিটি এতিয়া আমি পালো প্ৰথমতে দুটা আছিল E plus Q E minus Q ৰিজলভ কৰি আমি চাৰিটা বনাই দিলো E plus Q sin theta E plus Q cos theta E minus Q cos theta E minus Q sin theta এতিয়া যদি আমি চাও যে E plus Q sin theta আৰু E minus Q sin theta কি আছে
অপোজিট কি আছে দেখিছা না এটা ওপৰলে আছে এটা তললে আছে যেহেতু E plus Q equal to E minus Q so the resultant of the component E plus Q sin theta and E minus Q sin theta is কি হ'ব 0 হৈ যাব ঠিক আছে আৰু 0 মানে ইটোৱে হিটো কি কৰিব কেনসেল কৰি দিব হে কাৰণে আমি লিখিম since E plus Q equal to E minus Q so the resultant of the component E plus Q sin theta and E minus Q sin theta is 0 ঠিক আছে because they are equal in magnitude and in opposite direction opposite ফালে আছে ঠিক আছে এতিয়া গটিকে হে দুটা কম্পোনেন্টটো 0 হৈ গল E plus Q sin theta E minus Q sin theta 0 হৈ গল ওকে বুজি পাইছা তেতিয়া হলে থাকিব কি তেতিয়া P পইণ্টত ফিল্ড ইন্টেন্সিটিটো কোন দুটা কম্পোনেন্ট থাকিব অকল E plus Q cos theta আৰু E minus Q cos theta থাকিব যেহেতু এই দুটাও ভ্যালু সমান হ'ব E plus Q cos theta আৰু E minus Q cos theta ভ্যালুটো সমান হ'ব কিন্তু যেহেতু দুটা কি হ'ব একেটা ডাইৰেকশনত আছে গতিকে হিয়তৰ ৰিজাল্টেন্টটো কি হ'ব প্লাস কৰিব লাগিব ওকে এটা সোৱা therefore আমি ফাইনাল ৰিজাল্টটো উলিয়াম এটা therefore electric field intensity at point P due to the dipole কি হ'ব E equal to আমি ভেক্টৰ ফৰ্মত লিখিম দেই E equal to এটা সোৱা গটিকে ইয়াতে ফিল্ড ইন্টেন্সিটিটো কিমান হ'ব এতিয়া সোৱা E plus Q cos theta আৰু E minus Q cos theta একেটা ডাইৰেকশনতে আছে কিন্তু এই দুইখন ফিল্ড E plus Q cos theta আৰু E minus Q cos theta কাৰ অপোজিট ফালে আছে ডাইপোল মোমেন্টৰ অপোজিট ফালে আছে কাৰণ ডাইপোল মোমেন্টৰ ডাইৰেকশনটো সদায় কেনি থাকে মাইনাস Q পৰা P ডাইৰেকশনটো সদায় কেনি থাকে মাইনাস Q চাৰ্জটো পৰা প্লাস Q চাৰ্জটো ফালে থাকে গতিকে P ভেক্টৰৰ অপোজিট ফালে আছে গতিকে P পইণ্টৰ ৰিজাল্টেন্ট ফিল্ড ইন্টেন্সিটিটো উলিয়াবলৈ আমি এই দুটা প্লাস কৰি দিম ঠিক আছে প্লাস কৰি দিম সো গতিকে আমাৰ নেট ফিল্ড ইন্টেন্সিটিটো কিমান হ'ব E plus Q cos theta minus P cap plus E minus Q cos theta minus P cap এটা P cap টোত মই মাইনাস কে ললো মই ডাইৰেকশনৰ ভেক্টৰ ফৰ্মত লৈ লৈছো যেহেতু E plus Q cos theta টো ভ্যালুটো কেনি আছে P ভেক্টৰৰ অপোজিট ফালে আছে হেকাৰণে আমি কি কৰিছো মাইনাস চিনটো লৈছো or minus E plus Q cos theta P cap minus E minus Q cos theta P cap or minus E plus Q cos theta P cap যেহেতু since E plus Q is equal to কি হয় E minus Q দুটা ম্যাগনিটিউডটো সমান হেকাৰণে মই E minus Q জায়গাত E plus Q পুট কৰি দিলো or minus 2 into E plus Q ভ্যালুটো কিমান আছিলে K Q by
r square plus a square cos of theta p cap ঠিক আছে যেটো e plus q ভ্যালুটো আমি উলিয়াই দিছিলো আগতে e plus q বা e minus q k q by r square plus a square so এতিয়া কি কৰিব লাগিব so এতিয়া নেক্সট আমাৰ বস্তুটো হলে এতিয়া আমি cos theta ৰ ভ্যালুটো উলিয়াব লাগিব এটা cos theta টো কৰ পৰা ওলাব from triangle POA triangle টো লোৱা যিকোনো এটা লব পাৰা POA বা POB যিকোনো এটা লব পাৰা তাত যদি আমি cos theta উলিয়াও ঠিক আছে cos theta ৰ ভ্যালুটো উলিয়ালে কি হ'ব POA triangle টো ললো এটো theta curly brown here b by h হলে এটো theta perpendicular মানে OA by PA OA by PA OA by PA ঠিক আছে OA ভ্যালুটো হল স্মল a আৰু PA ভ্যালুটো আমি উলিয়াইছিলো আগতে কিমান r square plus a square so therefore minus k twice q r square plus a square into a by square root of r square plus a square p cap or minus k to থাকিব এটা সোয়া ইয়াতে q into twice এ বনাব পাৰিম q into twice এ বনালে কি হ'ব p r square plus a square to the power 3 by 2 p cap since p equal to কি হয় q into twice এ এটো কি বুলি কোৱা হয় dipole moment or equal to minus k p vector by r square plus a square to the power 3 by 2 তাহলে আকৌ p vector মানে হৈছে কি p cap equal to p vector so this is the expression for electric field intensity at a point on the equatorial line এটো এবাৰ অহাৰ সমান সম্ভাৱনা এটা আছে তোমালোকে ডেৰিভেশনটো চাবা ডেৰাইভ কৰিবলৈ আহিলে ঠিক আছে সো ডেৰিভেশন এটা সো আমি ইয়াতে কি কেতেবা আৰু এটা লগতে হতে যে সেই ইকুৱেটৰিয়েল লাইনডালৰ যিকোনো পইণ্টত এটা ডাইপোলৰ ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো কোনফালে হয় ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন কোনফালে হয় এটা এই যে মাইনাসটো আমি পালো ভেক্টৰ ফৰ্মত এই মাইনাসটোৱে কি বুজাইছে যে মাইনাসটো এটো কথাকে বুজাইছে যে ইকুৱেটৰিয়েল লাইনত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো সদায় কেনি হয় ডাইপোল মোমেন্টৰ অপোজিট ফালে হয় ঠিক আছে তুমি প্লাস q মাইনাস q চাৰ্জ গিটা ডাইপোলটোৰ যোনফালে নুলুৱা লাগে কেনি হ'ব ডাইপোল মোমেন্টৰ সদায় বিপৰীত ফালে মানে সদায় কেনি হ'ব ডাইৰেকশনটো তুমি যদি চাৰ্জৰ লপেনি কোৱা প্লাস q পৰা মাইনাস q লে ঠিক আছে সো এখানে এটো মই এটা কথাটো মনত ৰাখিবা হতে কেতিয়াবা শৰ্ট কোৱেচনত the direction of electric field intensity at a point on the equatorial line is opposite to the direction of dipole moment আৰু dipole momentৰ ডাইৰেকশনটো কেনি হয় minus q পৰা plus q লে সো আমি dipole momentৰ অপোজিট বুলি কলে আমি কি লিখিম that is from plus q to minus q লে বুলিও লিখি দিব পাৰা ঠিক আছে সো এটো হল ডাইৰেকশনটো সো এটো এটা খুব ইম্পৰ্টেন্ট ডেৰিভেশন এতিয়া সো ইয়াতে ফাৰ্স্ট চেপ্টাৰটোৰ এটা আহিবলগিয়া ডেৰিভেশন যদি আহে এটো গঠনৰ আহিব কেতিয়াবা ইয়াতে আমি আৰু এটা বস্তু কেতিয়াবা হেতু কৈ দিয়ে যে এটা সোৱা if r is very greater than যদি a হয় তাৰ মানে হে পইণ্টৰ ডিসটেন্স টু ডাইপোলৰ লেংথত কো যদি বেছি হয়
R is very greater than twice A বা A. So then আমি এই ফৰ্মুলাটো কেনেকৈ লিখিব পাৰো E vector is equal to minus K P vector by R square 3/2. A square can be neglected from the denominator, or minus K P vector by R cube. So কেতিয়াবা এনেকৈ লিখিবলৈ ক'ব পাৰে ঠিক আছে বুজি পাইছা কিবা ডাউট আছে নি কোৱা সো এখিনি তোমালোকে অলৰেডি পঢ়িছা কিন্তু হলো এটো এটা ইম্পৰ্টেন্ট ডেৰিভেশ্যন মই অকমান ছুটিকে কৰি দিছো এনেকৈ ধৰণে আমি কৰিব পাৰো নেক্সট ইয়াৰ আৰু এটা ডেৰিভেশ্যন আহে যে find the expression for torque next eta yaar ei chapter to pura aru eta derivation or question ahe find the expression for torque acting on an electric dipole. Find the expression for torque acting on an electric dipole in an external in an uniform electric field. And define dipole moment from it. এনেকুৱা question আহে 2 plus 1 ঠিক আছে এটো 3 marks আহিলে ধৰি লোৱা তোমাৰ এনেকৈ আহিব যে 2 plus 1 equal to 3 find the expression for torque acting on an electric dipole in an uniform electric field and define dipole moment from it. Eta dipole momentor tomar definition to iar pora dibole ahe. Eta so ami ekhon uniform electric field loisu. Iar ami solution to kenekwa dhorone koim. Ekhon dhori loa uniform electric field. Uniform electric field kak koy jikhon fieldor intensity সুষম বৈদ্যুতিক ক্ষেত্ৰ বুলি কোৱা হয় অসমীয়াত আৰু যিখন ফিল্ডৰ ইন্টেন্সিটি সকলো বা সব পইণ্টতে একেটাই তেতিয়া সেই ফিল্ডখনকে কি বুলি কোৱা হয় ইউনিফৰ্ম বা সুষম বিদ্যুৎ ক্ষেত্ৰ বুলি কোৱা হয় সো অসমীয়াত এই কোৱেশ্চনটো এনেকুৱা ধৰণৰ হ'ব এখন সুষম বিদ্যুৎ ক্ষেত্ৰত এটা বৈদ্যুতিক দ্বিমেৰুৱে লাভ কৰা বলভ্ৰামক বা টৰ্ক বুলিও লিখা থাকিব পাৰে বা টৰ্কটোক অসমীয়াত বলভ্ৰামক বুলিও কয় টৰ্কৰ প্ৰকাশ ৰাশিটো নিৰ্ণয় কৰা ঠিক আছে এতিয়া আমি এখন ইলেক্ট্ৰিক ফিল্ড এখন লৈছো ইউনিফৰ্ম হ'ব লাগিব ইয়াতে এটা আমি ডাইপোল এটা লৈছো সে দিস ইজ এন ইলেক্ট্ৰিক ডাইপোল প্লাস কিউ মাইনাস কিউ এট এংগল থিটা এংগলত আছে এতিয়া এই প্লাস কিউ চাৰ্জটোৱে এটা ফোৰ্স পাব কেনি পাব ইলেক্ট্ৰিক ফিল্ডখনৰ ডাইৰেকচনত ফোৰ্সটো কিমান হ'ব F ইকুৱেল টু কিউ ইনটু ই ইলেক্ট্ৰিক ফিল্ডত আৰু এই মাইনাস কিউ চাৰ্জটোৱে ফোৰ্সটো কেনি পায় ইলেক্ট্ৰিক ফিল্ডখনৰ অপোজিট ফালে পায় F ইকুৱেল টু মাইনাস কিউ ইনটু ই হল তাপা এই ডাইপোলটোৰ লেংথ লৈছো আমি টুৱাইছ এ ওকে এতিয়া এই যেহেতু ফোৰ্স গিটাৰ কি হ'ব equal opposite and act different line of action ঠিক আছে PE sin theta ঠিক আছে আমি হেতুকে এক্সপ্ৰেছনটোকে উলিয়াবলৈ গৈ আছো টুৱাইছে ঠিক আছে এতিয়া কি হ'ব যেহেতু ফোৰ্স গিটা ইকুৱেল অপোজিট এন্ড এক্ট ডিফাৰেন্ট লাইন অফ একচন এতিয়া চোৱা ইয়াত মূল কথাটো হ'ল যে টৰ্ক ফোৰ্স গিটা থাকিলে নহব ফোৰ্স গিটা কেনি এক কৰিব লাগিব ডিফাৰেন্ট লাইন অফ একচন ফোৰ্স গিটাই যিকিডাল লাইনত এক কৰি আছে দুইডাল লাইনডাল একে নহয় বেলেগ লাইনত এক কৰিব লাগিব তেতিয়াহে কি হ'ব টৰ্ক লাভ কৰিব ঠিক আছে সো গতিকে আমি ইয়াৰ সলিউশনটো আনসাৰটো এনেকৈ লিখিম
Let us consider an electric dipole having charges plus q and minus q. Let us consider an electric dipole having charges plus q and minus q, and dipole length twice a, placed in a uniform electric field, placed in an uniform electric field E at an angle theta with the direction of E vector. ঠিক আছে, গতিকে থিয়ৰিত আমি এইখিনি থিয়ৰি টাইপৰে মানে ডিৰাইভেশ্যন এইখিনিয়ে এতিয়া চোৱা, এইখিনি তোমালোকে জাষ্ট এনেকৈ পাইছিলা যে টৰ্ক এক্টিং অন এ ডাইপল ইন এ ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড, তাৰ যিটো কুৱেশ্যনটো সেই থিয়ৰিটোৰ যিটো কুৱেশ্যনটো হ'ল এনেকুৱা ধৰণৰ, আহিলে এনেকুৱা ধৰণৰ ডিৰাইভেশ্যনটো আহিব। ঠিক আছে, এতিয়া চোৱা, ঢেৰ লিখিব নালাগে তোমালোকে, এনেকুৱা নহয় যে আমি ফিজিক্সত বোলে এই যে যিখিনি লিখাখিনি কথা কৈছো মই, এইখিনি তোমালোকে বহুত দীঘলকৈ লিখিব নালাগে, এক্সপ্লেইন কৰিব নালাগে মানে। সেইকাৰণে কমকৈ এক্সপ্লেইন লিখিবলৈ হ'লে আমি এই যে যিটো ডায়েগ্ৰামটো সদায় ধুনীয়াকৈ স্পষ্টকৈ আঁকিব লাগে দেই, কাৰণ এই ডায়েগ্ৰামটোতে আমি যদি কথাখিনি দেখুৱাই দিওঁ যে কোনফালে কি আছে, কোনটোৱে কি বুজাইছে, আকৌ আমি সেই কথাখিনিকে আকৌ এক্সপ্লেইন লিখি থাকিবলৈ দৰকাৰ নাই। ঠিক আছে, চ' সেইকাৰণে আমি সদায় ফিজিক্সত ডায়েগ্ৰামটোৱেও বহুত কথা কয়, হ'ল গোটেই এক্সপ্লেনেশ্যনটো বা গোটেই ডিৰাইভেশ্যনটো ডায়েগ্ৰামটোতে সোমাই থাকে, সেইকাৰণে ডায়েগ্ৰামটো খুব ইম্পৰ্টেণ্ট, সেইটো পেঞ্চিলে লৈ ভালকৈ আঁকিবা। এতিয়া চোৱা, আমি যদি চাওঁ, চ' নাও ফ'ৰ্চ অন চাৰ্জ প্লাছ কিউ, চাৰ্জটোৰ ওপৰত ফ'ৰ্চ কিমান হ'ব, এফ ইকুৱেল টু কিউ ইনটু ই, ইলেক্ট্ৰিক ফিল্ডখনৰ ডাইৰেকশ্যনত। ফ'ৰ্চ অন চাৰ্জ মাইনাছ কিউ ওপৰত ফ'ৰ্চটো কিমান হ'ব, এফ ইকুৱেল টু মাইনাছ কিউ ইনটু ই, ইলেক্ট্ৰিক ফিল্ডৰ অপজিট ডাইৰেকশ্যনত। Since these two forces equal opposite and act different line of action, so they constitute a torque. The magnitude of torque, টৰ্কৰ মানটো কিমান হ'ব, আমি জানো যে টৰ্কৰ এক্সপ্ৰেশ্যনটো কি, টাউ ইকুৱেল টু আইডাৰ অফ ফ'ৰ্চ ইনটু পাৰপেণ্ডিকুলাৰ distance between the forces. এতিয়া আইডাৰ অফ ফ'ৰ্চ মানে যিকোনো এটা ফ'ৰ্চ লোৱা, কিউ ইনটু ই, মই মেগনিটিউডটো লৈছোঁ, দুইটা ফ'ৰ্চ, এটা কিউ প্লাছ কিউ ই লিখিছোঁ, এইটো ফ'ৰ্চটো ডাইৰেকশ্যন বুজাইছে দেই, মাইনাছটোৱে। ঠিক আছে,
এতিয়া ইনটু ফোর্স গিটাৰ মাজৰ পারপেন্ডিকুলার ডিস্টেন্স কোনটো হ'ব চোৱা এটা ফোর্স এডাল লাইনত আছে এটা ফোর্স এডাল লাইনত আছে এতিয়া এই দুইডাল লাইনৰ মাজৰ যেটো সিধা সিধি দূৰত্ব তাকে কি বুলি কোৱা হয় পারপেন্ডিকুলার ডিস্টেন্স বুলি কয় এফালে ল'ব পাৰে এফালে ল'ব পাৰে এই ডিস্টেন্সটো এই ডিস্টেন্সটোকে কি বুলি কোৱা হয় পারপেন্ডিকুলার ডিস্টেন্স বুলি কোৱা হয় সিধা সিধি দূৰত্ব এটো যদি মই ডাইপলটোৰ নাম দিও এটো A B B এটো সে C গতিকে কোনটো হ'ব AC পারপেন্ডিকুলার ডিস্টেন্স টু AC আর এটো যদি থিটা হয় এটো কিমান হ'ব থিটা হ'ব ওকে এটা সোয়া আমি AC লেংথটো আমাক লাগে কাৰ লেংথটো AC লেংথটো লাগে এটা AC লেংথটো মই কেনেকৈ উলিয়াম AC লেংথ আমি AB লেংথটো জানো গতিকে আমি AC আৰু AB ৰেশিও পাবলৈ হলে আমি কি লম from triangle ABC from triangle ABC আমি যদি কি লম থিটা হলে এডাল পারপেন্ডিকুলার 90 ডিগ্রি হলে এডাল হাইপোটেনিয়াস এডাল বেস সো PH sin থিটা লব লাগিব sin থিটা ললো P by H AC by AB or AC equal to twice A sin theta AB value to kiman dipole to length kiman twice A sin theta okay or আমি এটা যদি বহাই দিও AC QE into kiman twice A sin theta or tau equal to PE sin theta ঠিক আছে this is the expression for torque where P equal to কি Q into twice A এটো কোৱা হয় কি dipole moment okay so this is the expression for torque the next কথাটো হল এতিয়া চোৱা ইয়াতে আমি আৰু এটা ডেফিনেশনটা দিবলৈ কৈছে dipole moment এটা dipole momentor definition of আমি dipole moment to কেনেকৈ দিম definition of dipole moment if E equal to 1 Newton per Coulomb and theta equal to 90 degree then কিমান হ'ব tau equal to P ঠিক আছে E value to 1 Newton per Coulomb ললো theta value to কিমান লৈছো আমি 90 ডিগ্ৰী লৈছো এতিয়া চোৱা তাৰমানে আমি এখন ইলেক্ট্ৰিক ফিল্ড লৈছো ইলেক্ট্ৰিক ফিল্ড খনৰ ইন্টেন্সিটি কিমান 1 নিউটন পাৰ কুলম তাত এটা যিকোনো এটা ডাইপোল আমি এনেকে 90 ডিগ্ৰী কে ৰাখি দিলো প্লাস q আৰু মাইনাস q এটা ডাইপোল কিমান এংগুলত ৰাখিছো 90 ডিগ্ৰী কে ৰাখিছো আৰু হে 90 ডিগ্ৰী এংগুলত এই ডাইপোলটোৱে যিটো টৰ্ক পাব যিটো টৰ্ক লাভ কৰিব হে টৰ্কৰ ভ্যালুটোকে নিউমাৰিক্যালি আমি এই ডাইপোলটোৰ কাৰ ভ্যালুটো লগত সমান বুলি ক'ব পাৰিম ডাইপোল মোমেন্টৰ ভ্যালুটো লগত সমান সো গতিকে আমি এনেকে ডেফিনেশনটো লিখিব পাৰো সো ইফ এ ডাইপোল placed in the dipole moment of a dipole is numerically equal to the torque acting on the dipole at 90 degree in a uniform electric field of 1 Newton per Coulomb ঠিক আছে so therefore dipole moment of an electric dipole is numerically equal to the torque
dipole moment of an electric dipole is numerically equal to the torque when the dipole is placed perpendicular dipole is placed perpendicular to a electric field of unit strength. Unit strength মানে কিমান 1 নিউটন per coulomb field এখনত আমি যদি এটা ডাইপোল 90 ডিগ্ৰী কে ৰাখো তেতিয়া হলে আমি তাৰ ভ্যালুটো টৰ্কৰ যিটো টৰ্ক পাব সেই টৰ্কটোৰ ভ্যালুটো ডাইপোল মোমেন্টৰ ভ্যালু হ'ব ওকে সো আশা কৰো তোমালোকে বস্তুবোৰ বুজি পাইছা কিবা যদি ডাউট থাকে মোক কবা ঠিক আছে এটা আমি নেক্সট ইয়াৰ আমি ফিল্ডৰ এতিয়া আমি ফিল্ড আৰু টৰ্ক কেনেকৈ উলিয়ায় তা নেক্সট হয় ইয়াতে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিওৱা আৰু এটা থিওৰি আছে যেটো আমি ল বুলি কওঁ গছ ল ঠিক আছে গছ লটোৰ সহায়ত যেটো আমি গছ থিওৰম পাইছো গছ থিওৰমটো কি আছিল যে ইলেক্ট্ৰিক ফ্লাক্স through a closed surface enclosing a charge is equal to 1 by epsilon naught times the total charge enclosed by the closed surface ঠিক আছে গতিকে এখন আবদ্ধ পৃষ্ঠৰ পৰা যেটো ইলেক্ট্ৰিক ফ্লাক্সৰ সংখ্যাটো কিমান হয় q by epsilon naught এটা হে গছ থিওৰমৰ যেটো গছ লৰ তোমালোকে স্টেটমেন্টটো ডেফিনেশনটো মনত ৰাখিবা এইটো মই যেটো কলো তাবা তাৰ প্ৰুফটো আছে প্ৰুফটো সাধাৰণতে আহে কেতিয়াবা কিন্তু বকে আহি নাথাকে কিন্তু গছ লৰ কি হয় এপ্লিকেশন খুব আহি থাকে এটা গছ লৰ যেটো এপ্লিকেশন প্ৰয়োগ গছ asior এটা গছ লৰ কোৱেশ্চন এটা তোমালোকে পাবা এটো 100% সিওর ঠিক আছে এটা গছ লৰ সাধাৰণতে আমাৰ টপিক বুলি ক'বলে হলে প্ৰথম আছে গছ ল স্টেটমেন্টটো থিওৰমটো হোৱাট ইজ গছ ল তাৰ প্ৰুফটো আছে আৰু গছ লৰ তিনটা এপ্লিকেশন আছে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিওৱা এটা হল ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডিউ টু এ ইনফাইনাইটলি লং লাইন চাৰ্জ বা ওয়্যাৰ এডালৰ চাৰিওকাষে ফিল্ড ইন্টেন্সিটি উলিওৱা এটা ফৰ্মুলা হেতু এটা ডেৰিভেশন এটা আছে আৰু সেকেন্ড ডেৰিভেশনটো আছে যে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডিউ টু এ ইনফাইনাইটলি থিন বা এ থিন প্লেন শীট অফ চাৰ্জ ঠিক আছে তাৰ এটা ডেৰিভেশন আৰু এটা আছে যে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডিউ টু এ ইউনিফৰ্মলি চাৰ্জড স্ফেৰিকেল সেল ঠিক আছে এটা স্ফেৰিকেল সেলৰ আউটসাইড দা সেল on the surface of the cell and inside the cell হে তাৰ ফিল্ড ইন্টেন্সিটি উলিয়াব লাগে সো হে তিনটা তোমালোকৰ গছ লৰ এপ্লিকেশনৰ ডেৰিভেশন আছে ঠিক আছে কিন্তু এই গিটাৰ ভিতৰত গুটে গিটাৰ ভিতৰত মই ভাবো কি যে এই যেটো স্ফেৰিকেল সেল ঠিক আছে স্ফেৰিকেল সেলৰ ফিল্ড ইন্টেন্সিটিটো বেছিকে উলিয়াবলে আহে সো এই কাৰণে আমি ডিৰাইভ কৰিম নেক্সট কোৱেশ্চনটো হল find the electric field intensity due to a spherical cell due to a uniformly charged spherical cell using Gauss law
Gauss law. We code uliam outside the cell, small r is greater than capital R whole point to distance, capital R whole radius of the sphere. On the surface of the cell, তাৰমানে R equal to R ত উলিয়াব লাগে। 3 নম্বৰটো হ'ল inside the cell, small r is less than capital R, where R is the capital R whole radius of the sphere. ঠিক আছে, so এইটো কুৱেশ্যনটো। এতিয়া চোৱা আমি ইয়াৰ ডিৰাইভেশ্যনটো কেনেকৈ কৰিব লাগিব, বহুত বেছি দীঘল ডিৰাইভেশ্যন নহয়। আৰু এটা আহে যে ড্ৰ দ্য গ্ৰাফ, এটা গ্ৰাফ এডাল ড্ৰ কৰিবলৈ আহে বিটুইন ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি এণ্ড ডিষ্টেঞ্চ আৰ, মানে ডিষ্টেঞ্চ আৰু ফিল্ড ইৰ মাজত এটা স্ফেৰিকেল চেলৰ যিডাল গ্ৰাফডাল ড্ৰ কৰিবলৈ আহে লগতে। ঠিক আছে, এতিয়া চোৱা আমি ইয়াৰ আনচাৰটো এটা আমি স্ফেৰিকেল চেল লওঁ। এইটো এটা আছে, মই স্ফেৰিকেল চেল এটা লৈছোঁ। ইয়াৰ ৰেডিয়াছটো কেপিটেল R, ইয়াত হেভিং চাৰ্জ, ইয়াত চাৰ্জ আছে প্লাছ কিউ চাৰ্জ এইখিনি আছে। এতিয়া ইয়াতে মই এটা পইণ্ট এটা লৈছোঁ P আউটসাইড দ্য চেল। ঠিক আছে, কিমান ডিষ্টেঞ্চত? R ডিষ্টেঞ্চত। আৰু যিহেতু আমি গছ ল এপ্লাই কৰিব লাগিব, তেতিয়াহ'লে মই এখন ইয়াতে কি ল'ব লাগিব? গছিয়ান চাৰ্ফেচ এখন ল'ম থ্ৰু দ্য পইণ্ট P। ড্ৰ এ গছিয়ান চাৰ্ফেচ, ইয়াত এখন মই কি ল'লোঁ? এখন গছিয়ান চাৰ্ফেচ, স্ফেৰিকেল গছিয়ান চাৰ্ফেচ। ইয়াত এখন মই স্ফেৰিকেল গছিয়ান চাৰ্ফেচ এখন ল'লোঁ। স্মল r ৰেডিয়াছৰ এখন গছিয়ান স্ফেৰিকেল চাৰ্ফেচ। ঠিক আছে, এতিয়া আমি সেই P পইণ্টত কি কৰিব লাগিব? ফিল্ড ইণ্টেনচিটিটো উলিয়াব লাগিব। ঠিক আছে, এতিয়া আমি লওঁ, let us consider a spherical cell having charges plus Q and radius capital R. Let P be a point at প্ৰথমতে আমি আউটসাইডত উলিয়াই লওঁ, আউটসাইড দ্য চেল। আমি স্ফিয়াৰটোৰ বাহিৰত উলিয়াইছোঁ। Let P be a point at outside the cell at distance R, small r is greater than capital R. Let P be a, ধৰক P এটা বিন্দু, চেলটোৰ খোলাটোৰ বাহিৰত এটা বিন্দু লৈছোঁ, P পইণ্ট এটা লৈছোঁ চেলটোৰ বাহিৰত, আৰু সেই ডিষ্টেঞ্চটো স্মল আৰৰ ভেলুটো কি হয়? চেলটোৰ ৰেডিয়াছতকৈ বেছি হ'ব। আউটসাইড দ্য চেল এট ডিষ্টেঞ্চ R. অ'কে, draw a spherical Gaussian surface of radius small r. Draw a
draw a spherical Gaussian surface of radius r such that point P lies on it. ঠিক আছে, এতিয়া যদি আমি এই সারফেসখনতে এটা স্মল এরিয়া এলিমেন্ট এটা লওঁ, এটো হৈছে ds। এই ds ৰ ডাইৰেকশনটো সদায় নরমালি আউটওয়ার্ডৰ ফালে থাকিব। যেহেতু ইয়াত প্লাস চার্জ আছে, এটো O প্লাস চার্জ থাকিলে ইয়াত ইলেক্ট্রিক ফিল্ডখনৰ ডাইৰেকশনো কেনি হ'ব, আউটওয়ার্ড ডাইৰেকশনত হ'ব। সো আমি যদি এটা গস ল এপ্লাই কৰিব লাগিব, সো according to Gauss law, direct use কৰো integration of কি আছিল E vector dot ds vector equal to q by epsilon naught। এটো this is the Gauss law, আমি ডাইৰেক্ট Gauss law এপ্লাই কৰিছো। or integration of E ds cos of 0 degree q by epsilon naught, since E vector parallel ds vector, E আৰু ds তো একেটা ডাইৰেকশনতে আছে, আৰু E টো যেহেতু গসিয়ান সারফেসখনৰ ওপৰত E ভ্যালুটো কনস্ট্যান্ট, হেকাৰণে ইয়াক ইন্টিগ্ৰেশনৰ বাহিৰলৈ আনিলো E ds q by epsilon naught, or integration of ds মানে total surface area of the Gaussian surface 4 pi r square q by epsilon naught, or E equal to 1 by 4 pi epsilon naught q by r square। এটা আমি লিখি দিম since integration of ds equal to 4 pi r square total area of the Gaussian surface। ঠিক আছে, so this is the expression for electric field intensity due to spherical cell outside it। okay, বেছি টান নহব, সব একদম উজু উজু, বেছি টান নহয়। ঠিক আছে, এতিয়া তো আমি আউটসাইডত উলিয়ালো, আমি যদি ইনসাইডত অন দা সারফেস উলিয়া 2 নম্বৰটো on the surface of the cell, আমনে স্মল r ইকুয়াল টু ক্যাপিটাল R উলিয়াম। এটা চা, যদি আমি সারফেসত p পয়েন্টটো ল, তেতিয়া হলে স্ফিয়াৰটোৰ সারফেসখনে কি হ'ব, গসিয়ান সারফেস হৈ যাব। তেতিয়া আমি স্ফিয়াৰ গসিয়ান সারফেসখন কাৰ সারফেসখন হ'ব, এই স্ফিয়াৰটোৰ সারফেসখনে কি হ'ব, গসিয়ান সারফেস হ'ব। গতিকে তেতিয়া আমি এই ফৰ্মুলাটো সাধাৰণতে কি হ'ব, যদি আমি এটুকে ডিৰাইভ কৰো, তেতিয়া হলে ইয়াত ইন্টিগ্ৰেশন অফ ds মানে কি লিখিম, 4 pi ক্যাপিটাল R স্কয়ার লিখি দিলে হৈ যায়। ইমানখিনি আমি দীঘলকো কইবল দৰকাৰ নাই, জাস্ট আমি কি কইম, on the surface হলে surface of the cell, ডাইৰেক্ট তুমি ফৰ্মুলাটো লিখি দিয়া E equal to 1 by 4 pi epsilon naught small q by বা এটো আমি লাইনটা on the surface of the cell E equal to 1 by 4 pi epsilon naught q by capital R square, or R whole radius of the spherical cell। ঠিক আছে, আমি যদি বাহিৰ ইনসাইড উলিয়াও 3 নম্বৰ, inside the cell if the point P lies inside the cell, then charge enclosed by the Gaussian surface
Q equal to কি হ'ব 0 হ'ব therefore E equal to কি হ'ব 0 হ'ব তাৰমানে এতিয়া যদি আমি কি লওঁ এই সেলটোৰ ভিতৰত সে P পইণ্টটো যদি মই ইয়াত লওঁ তেতিয়া হলে মই গসিয়ান সাৰফেসখন P পইণ্টৰ মাজেদি ললে তেতিয়ালে ইয়াৰ ভিতৰত চাৰ্জখিনিটো সাৰফেসতে আছে ভিতৰত চাৰ্জ আছে জানো নাই ঠিক আছে সো গতিকে এখানে চাৰ্জটো এনক্লোজ বাই দা গসিয়ান সাৰফেস কি হৈ যাব 0 হৈ যাব ওকে সো এই কাৰণে আমি outside the inside the cell E equal to কি হৈ যাব 0 হৈ যাব so next আমি এই তিনটা ভ্যালুৱে উলিয়াব লাগে সো প্ৰথমটোৱে ডেৰিভেশন আছে খালি ইয়াত আমি এডাল গ্ৰাফ এডাল ড্ৰ কৰিব লাগে সেই গ্ৰাফডাল খুব ইম্পৰ্টেন্ট এডাল আহি থাকে E আৰু R এতিয়া সো আমি যদি এটো সোয়া এটো সে স্ফেরিক্যাল সেলটো ললো মই জানিবা এফালে মই E লিখিম আৰু এফালে কি লিখিম R লিখিম ডিসটেন্স সো ইয়াৰ গ্ৰাফ ডাল হ'ব এই দখৰ পৰা স্টাৰ্ট কৰিব লাগিব এনেকুৱা হ'ব গ্ৰাফ এটো O এটো হল এই পইণ্টটো হল কিমান R equal to R radius দেখো E is proportional to 1 by R square বা স্ফিয়াৰটো নে আকিলো জাস্ট এনেকৈ আকিলো হয় সিঙ্গল কে তোমালোকে এনেকৈ আকিব পাৰা এফালে E এফালে হল R এই যেটো পইণ্ট এই পইণ্টটো O পৰা আৰম্ভ হ'ব এটো O এটো R equal to R তাৰমানে কি হয় ফিল্ড ইন্টেন্সিটিটো কোড 0 হয় ভিতৰত 0 হয় এই ইয়াৰ পৰা ইয়া এই পইণ্টটো লৈকে E ভ্যালুটো কিমান হৈ যাব 0 হৈ যাব 0 হৈ থাকে গতিকে ফিল্ড ইন্টেন্সিটিটো কোড ম্যাক্সিমাম হ'ব সারফেসত কি হৈ যাব ম্যাক্সিমাম হ'ব আৰু তাৰ পাছত ডিসটেন্সটো বাঢ়ি গলে ফিল্ড ইন্টেন্সিটিটো কি হৈ যাব কমি গৈ থাকিব সো এইখিনি আছিল তোমালোকৰ ফাৰ্স্ট চেপ্টাৰটোৰ মানে খুব ইম্পৰ্টেন্ট ডেৰিভেশন এইকিটা আহিলে আহিব বেলেগ ডেৰিভেশন ইয়াৰ পৰা আৰু নাহে ঠিক আছে ইয়াৰ পৰা বেলেগ ডেৰিভেশন আৰু অহাৰ সম্ভাৱনা নাই এটা সো নেক্সট আমি সেকেন্ড চেপ্টাৰটোলে যাও এটা সেকেন্ড চেপ্টাৰটোত যেটো পটেনশিয়ালৰ এক্সপ্ৰেশনটো উলিয়াবলে কেতিয়াবা দিব পাৰে ডেৰাইভ দা এক্সপ্ৰেশন ফৰ পটেনশিয়াল next question to whole say derive the expression for potential due to a point charge derive the expression for potential due to a point charge ঠিক আছে সো ফার্স্ট চ্যাপ্টাৰটোৰ মই কলো কোন কিটা ইম্পৰ্টেন্ট আহিব ঠিক আছে সো হেকিটাই সবা হেকিটা ভিতৰতে আহিলে আহিব আৰু বেলেগ অহাৰ সম্ভাৱনা নাই নেক্সট চ্যাপ্টাৰটোলে আমি যাওঁতে সো নেক্সট চ্যাপ্টাৰটোৰ প্ৰথম যেটো ইম্পৰ্টেন্ট ডেৰিভেশন হল derive the expression for potential due to a point charge আমি point chargeৰ যেটো potentialৰ আমি এক্সপ্ৰেশনটো উলিয়াব লাগে এটা potentialৰ ডেফিনেশনটো তোমালোকে পাইছা যে potentialৰ ডেফিনেশনটো কি আছিল electric potential at a point in the electric field is defined as the amount of work done bringing a charge from infinity to that point এটা ইনফিনিটি পৰা হে পইণ্টটোলে ইউনিট চাৰ্জ এটা আনুতে যেটো এমাউন্ট অফ ওয়ার্ক কৰিম হে ওয়ার্ক ডনটোৱে হৈছে হে পইণ্টৰ পটেনশিয়াল ঠিক আছে এতিয়া থিওৰি পঢ়িলো শেষ নহয় বুলি কৈছা মানে এতিয়াটা তোমালোকে
বাকি কিটা যিকিটা ডিৰাইভেশ্যন কিটা মই কথাটো কৈছো না ফাৰ্স্ট পাৰ্টৰ ফাৰ্স্ট চেপ্টাৰটো ডিৰাইভেশ্যন হেকিটাই চোৱা এতিয়া মই সেকেন্ড পাৰ্টৰ ডিৰাইভেশ্যন কোনকিটা চাব লাগে মই হেকিটা কথা কৈ আছো ঠিক আছে ওকে প্ৰথম আজি দিনটোত তোমালোকে যদি এই ক্লাছটোত যিকিটা মই ডিৰাইভেশ্যন মই কৰাই দিছো বা কৰাম হেকিটা যদি তোমালোকে আজি দিনটোত কমপ্লিট কৰিব পাৰা তেতিয়া হলে তোমালোকৰ এইকিটা ডিৰাইভেশ্যনৰ পৰা মই মানে 100% কিবা এটা আহিবই মানে ঠিক আছে এতিয়া আমি এতিয়া চোৱা মই ইয়াতে এটা চাৰ্জ এটা লৈছো প্লাস কিউ ইয়াৰ পৰা r ডিসটেন্সত মই এটা পইণ্ট লৈছো p ঠিক আছে এফালে হৈছে ইনফিনিটি ইয়াৰ পৰা ইয়ালৈকে সে ইয়াতে মই এটা প্লাস কিউ নট চাৰ্জ এটা আছে কিউ নট এই পইণ্টত কিউ নটটো আছে a পৰা প্লাস কিউ পৰা কিমান ডিসটেন্সত x ডিসটেন্সত সো গতিকে ইয়াৰ আমি সলিউশনটো ডিৰাইভেশ্যনটো কেনেকৈ কৰিব লাগিব লেট p be a point at distance r from a point charge plus q where we have to find the potential jot ami ki uliabo lagibo potential to uliabo lagibo ঠিক আছে এতিয়া সোয়া আমি according to definition আমি definition তো জানো আমি হেখিনি ডিটেইলস আমি আকৌ ইমান ডিটেইলস হলে না যাওগে জাস্ট মই ডেৰিভেশ্যন তো কৈ দিছো এতিয়া সোয়া force on charge plus q naught at distance x আমি actually potential to p point at v value to উলিয়াব লাগে r distance ত ঠিক আছে কিন্তু মই কি কৰিব লাগিব ইনফিনিটি পৰা p point লৈ আনোতে কৰা work done to উলিয়াব লাগিব এটা হে work done to উলিয়াবলে মই x distance ত ঠিক আছে work done to উলিয়াই লম মানে x distance ত ধইলোৱা q naught charge to আছে force কিমান হ'ব force on charge plus q naught at distance x is কিমান হ'ব f equal to k q naught by x square Coulomb's law apply কৰিছো এটা a force to a charge to কি কৰিব এটো প্লাস ইয়া কি কৰিব ৰিপালশন কৰিলে কোন ফালে যাব এফালে যাব ঠিক আছে ৰিপালশন কৰিব এটা যদি আমি এই ৰিপালসিভ ফোর্স টু এগেইনষ্টত তাক এফালে ডিসপ্লেস কৰো a পৰা b লৈকে আনিলো কিমান ডিসপ্লেস কৰিলো সো dx ডিসটেন্স এটা মই যদি হে ফোর্স টু ইলেক্ট্ৰোস্ট্যাটিক ফোর্স টু এগেইনষ্টত যদি মই তাক ডিসপ্লেস কৰো তেতিয়া হলে কিমান ওয়ার্ক কৰিব লাগিব এটা আমি প্ৰথম আমি a পৰা b লৈকে আনোতে কৰা ওয়ার্ক ডান টু উলিয়াম স্মল এমাউন্ট ডিসপ্লেসমেন্ট কৰোতে কৰা ওয়ার্ক ডান উলিয়াম কাৰণটো কেলে ইয়াত ফোর্স টু হৈছে ভেৰিয়েবল ফোর্স ঠিক আছে কাৰণ এই ফোর্স টু ইনফিনিটি পৰা p লৈকে কনস্ট্যান্ট নহয় যেহেতু ভেৰিয়েবল ফোর্স সো ভেৰিয়েবল ফোর্সে কৰা ওয়ার্ক ডান টু উলিয়াবলে আমি স্মল ডিসপ্লেসমেন্টৰ কাৰণে ওয়ার্ক ডান টু উলিয়াই লৈ আমি কি কৰিম টোটাল ওয়ার্ক ডান উলিয়াবলে ইন্টিগ্ৰেট কৰি দিম সো force on charge plus q naught at distance x is to ami palo Coulomb's law so if the charge plus q naught displaced through a small displacement against this force then small amount of work done কিমান হ'ব small amount of work done হ'ব dw equal to
f dx cos of 180 degree. কাৰণ force আৰু displacement opposite, cos 180 minus 1 minus f dx or minus f পালো k q naught by x square dx. Okay, so therefore total work done, এতিয়া আমি dx displacement আনোতে কৰা work done টো উলিয়ালো, এতিয়া আমি total work done উলিয়াম from infinity to p point লৈকে. Therefore total work done bringing the charge from infinity to point P is total work done কি কৰিম, W equal to integration of dW or integration of dW আমি পালো minus k q naught by x square dx ক'ৰ পৰা ক'লৈকে উলিয়াম, infinity to distance r, এইটো আমি infinity to point P লৈকে উলিয়াম. और ইয়াতে কনস্ট্যান্ট খিনি কি হ'ব, minus k q naught constant হ'ব, integration of infinity to r 1 by x square dx. ঠিক আছে, 1 by x square dx. or took simple eta integration to কৰিলে আমি পাম k q naught এটো হ'ব minus 1 by x to the minus 1 by x infinity to r. so to তোমালোকে এটো ইন্টিগ্রেশন তো পাইছা, এটো পানে একদম সহজ ইন্টিগ্রেশন, minus k q naught এটো minus a ফলে উলিয়ালে গলে এটো প্লাস হৈ গল, so 1 by r minus 1 by infinity or k q naught by r since 1 by infinity equal to কি হল 0 হল. so this is the work done. কেতিয়াবা এই ফর্মুলাটো খুব ইম্পর্টেন্ট, এটো কেতিয়াবা আমাৰ নিউমেৰিকেলস কৰিবৰ কাৰণে প্ৰয়োজন হয়. এতিয়া আমি ওয়ার্ক উলিয়ালো আৰু এই ওয়ার্ক ডাউনটোৱে ইউনিট চার্জ এটা ব্ৰিং কৰোতে মানে 1 কুলম চার্জ এটা আনোতে কৰা ওয়ার্ক ডাউনটোৱে হ'ব পটেনশিয়াল. তাৰ মানে এটা কিউ নটৰ ভ্যালুটো যদি 1 কুলম হয় বা 1 হয় এই কিউ নটটো, তেতিয়া এই ওয়ার্ক ডাউনটোকে সেই পইণ্টটোৰ কি বুলি কোৱা হয়, পটেনশিয়াল বুলি কোৱা হয়. so therefore potential v equal to কিমান হ'ব, w by q naught, ইউনিট চাৰ্জৰ কাৰণে উলিয়াইছো, k q naught by r by q naught cancel গল, k q by r. so এই এক্সপ্ৰেছনটো কেতিয়াবা উলিয়াবলৈ আহে. ঠিক আছে, so সেইকাৰণে আমি v আৰু e, আৰু কেতিয়াবা ইয়াৰ কি হয়, এই গ্ৰাফডাল তোমালোকে মনত ৰাখিবা, পটেনশিয়াল আৰু ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিৰ আধা ঘন্টা v equal to k q by r. এতিয়া ইয়াতে আমি এডাল গ্ৰাফ, এই গ্ৰাফডাল খুব আহি থাকে ইম্পৰ্টেন্ট গ্ৰাফ এডাল, মানে এই গ্ৰাফডাল তোমালোকে মনত ৰাখিবা. E is proportional to 1 by r square আৰু এডাল v proportional to 1 by r, আৰু এটো ডিসটেন্স এটো সদায় কিমান হয়, কিমান পয়েন্টত এফালে r যদি লিখো আমি তো 1 মিটাৰ ডিসটেন্সত E ইকুয়াল টু কি হয়, v হয়. এই কথাটো মনত ৰাখিবা. সো পটেনশিয়ালৰ এক্সপ্ৰেছনটো ঠিক আছে. এতিয়া সো নেক্সট আহে যে এই E আৰু v মাজত ৰিলেশনটো. so what is the relation between E and V? ঠিক আছে, এটা এটা খুব ইম্পর্টেন্ট টপিক, এটা রিলেশন বিটুইন derive the relation between
ENV বা এই কুৱেশ্যনটো কেতিয়াবা এনেকৈ আহে ENV or এই কুৱেশ্যনটো কেতিয়াবা এনেকৈ আহে চাব দে or so that the electric field is the as the gradient of potential formula to enake di dibo je so that E equal to minus dv by dx so enake ahe kido enake derive the relation between buliu dibo pare E and V and ba so that the electric field is the gradient of potential E equal to minus dv by dr ba dv by dx ba enake uliabole minus dv by dr buli dibo pare dx buli dibo pare g to die distance এটা সো আমি একদম সিম্পল কে ইয়াৰ আমি দুটা ডেৰিভেশন পাও এটা অকমান দীঘল টাইপৰ মই একদম ছুটিকে ডেৰিভেশন টা কৈ দিছো তোমালোকে এনেকে ধৰণৰ কৰিব পাৰা ধৰি লোৱা এটো প্লাস কিউ চাৰ্জ তাৰ পৰা r ডিসটেন্সত ইয়াতে মই p পইণ্ট এটা লৈছো এই p পইণ্টত মই কি উলিয়াম পটেনশিয়াল উলিয়াম ঠিক আছে সো লেট আমাৰ সলিউশনটো একদম সিম্পল সহজ কৰি দিছো লেট P be a point at distance r from a ইমান দীঘল কে লিখিব দৰকাৰ নাই একদম ছুটি কৰি electric potential at point P due to charge plus Q V equal to কিমান হ'ব KQ by R এতিয়া আমি যেটো ফৰ্মুলা পালো V equal to KQ by R ঠিক আছে এটা সো আমি ই লগত ৰিলেশন এতিয়া পি পইণ্টত আমি ই লগত ৰিলেশনটো বনাব লাগে এতিয়া আমি ভি ভ্যালুটো আমি এটা কাম কৰিম যে ভি ভ্যালুটো এতিয়া সো এই ডিসটেন্সৰ লগত ভি টো কি হৈ যাব চেঞ্জ হৈ যাব তে কেনেকে চেঞ্জ হ'ব হেকাৰণে আমি হেতু চাবলে আমি কি কৰিম differentiating with respect to r এতিয়া r ৰ ৰেসপেক্টত যদি আমি ডিফাৰেন্সিয়েট কৰো ডিফাৰেন্সিয়েশন কৰিলে হৈ যাব dv by এফলো ddr নাম ddr k q by r এফলে থাকিলে or dv by dr k q to constant 1 by ddr 1 by r 1 by r or integral differentiation to কিমান হ'ব k এটো আমি ddr r to the power -1 লিখি লব লাগিব or k q into 1 minus 1 by r square or minus k q by r square dv by dr or dv by dr k q by r square মানে কি minus electric field intensity নহয় জানো e formula definition to e expression to or e equal to minus dv by dr so eto this is the relation between so etuke koa hoy electric field is the negative gradient of potential so ekane koa hoy does electric field is the
negative gradient of potential negative gradient of potential বুলি কয় ঠিক আছে বুজি পাইছা বেছি টান নহয় মই একদম এটো শর্ট কে কৈ দিছো ইজি এটো আহে 2 মার্কস বা 3 মার্কসৰ কাৰণে ডিৰাইভ কৰিবলৈ আহিব ঠিক আছে এটা সোৱা নেক্সট এই চেপ্টাৰটোৰ আৰু এটা খুব ইম্পৰ্টেন্ট ডিৰাইভেশন আছে capacitance derive the expression for capacitance of a parallel plate capacitor derive the expression for capacitance of a parallel plate capacitor ঠিক আছে Yes, a question to get about if a two parallel plates having area A separated by distance D in between the plates vacuum jodi thake tetiahole what is the derive the expression for capacitance but if between the plates there is a dielectric medium of dielectric constant K so then find the capacitance of the capacitor so etia ami ইয়াৰ ক্যাপাসিটেন্সৰ যেটো ফৰ্মুলাটো আমি এনে ডেৰিভেশনটো কৈ তাছ ইয়াতে মই দুখন প্লেট লৈছো প্যাৰালেল প্লেট এখনত সে প্লাস চার্জ আছে প্লাস চার্জ এখনত সে মাইনাস চার্জ আছে প্লেট দুখনৰ মাজৰ ডিসটেন্সটো হল ডি এখন প্লেট ইয়াত চার্জ ডেন্সিটি প্লাস সিগমা আৰু ইয়াত চার্জ ডেন্সিটি মাইনাস সিগমা এসো ইয়াতে মই সি উলিয়াম ক্যাপাসিটেন্স সি ইকুয়াল টু কিউ বাই ভি এটো এ পয়েন্ট সে এটো ইয়াত এটা পয়েন্ট লৈছো ইয়াত এটা পয়েন্ট লৈছো বি পয়েন্ট এটা সো ইয়াত আমি এই প্লেট দুখনৰ কাৰণে এই সাৰাউন্ডিং এই অঞ্চলটোত এই ৰিজনটোত আমি কি উলিয়াব লাগিব ফিল ইন্টেন্সিটিটো উলিয়াব লাগিব ঠিক আছে ফিল ইন্টেন্সিটি এতিয়া সো এই এ পয়েন্টত দুখন ফিল থাকিব প্লাস কিউ প্লাস সিগমা কাৰণে ফিলখন কেনে থাকিব হতে আউটওয়ার্ড ই প্লাস সিগমা আৰু এই মাইনাস সিগমা কেনে কাৰণে ফিল চার্জ কেনে কাৰণে ফিলখন টুৱাৰ্ডছ দা চার্জ থাকিব মাইনাস সিগমা বি পয়েন্টত এই প্লাস কেনে কাৰণে ফিলখন থাকিব আউটওয়ার্ড ডাইৰেকশনত প্লাস সিগমা আৰু মাইনাস কেনে কাৰণে টুৱাৰ্ডছ দা চার্জ থাকিব ই মাইনাস সিগমা এই সি পয়েন্টত প্লাস কেনে কাৰণে আউটওয়ার্ড ডাইৰেকশনত ই প্লাস সিগমা আৰু মাইনাস কেনে কাৰণে টুৱাৰ্ডছ দা চার্জ ই মাইনাস সিগমা একেফালে থাকিব এটা সো electric field intensity electric field at point A electric field এখন মই প্লেট দুখনৰ নামটো এখন ওয়ান প্লেট সে এখন টু প্লেট electric field in the outer region above the plate 1 is এক নম্বৰ প্লেট খনৰ ওপৰলে ফিল ইন্টেন্সিটি কিমান হ'ব E equal to E plus sigma plus E minus sigma ইয়াটা যেহেতু অপোজিট ফালে আছে না কি কৰিব লাগিব মাইনাস কৰিব লাগিব ঠিক আছে কাৰণ এটা ফিল এফালে আছে আমি কি কৰি দিম মাইনাস কৰি দিম ভেক্টৰ ৰুল এপ্লাই কৰিছো এটা প্লেন শীট এখনৰ কাৰণে ফিল ইন্টেন্সিটি কিমান হয় সিগমা বাই টুৱাইস এপসাইলন নট মাইনাস সিগমা বাই টুৱাইস এপসাইলন নট ইজ ইকুৱেল টু কি হ'ব 0 আৰু যেটো টুৱাইস এপসাইলন নট মই কেলে লৈছো সিগমা বাই টুৱাইস এপসাইলন নট মই চার্জ খিনি অকল প্লেট খনৰ এটা সাইডে এজিউম কৰিছো ঠিক আছে সিমিলাৰলি আকৌ ইলেক্ট্ৰিক ফিল্ড
in the outer region below the plate 2 is electric field in the outer region below the plate 2 is that E equal to কিমান হ'ব তাতো একে হ'ব E plus sigma minus E minus sigma by twice epsilon naught minus sigma by twice epsilon naught or কিমান 0 3 নম্বৰটো যদি উলিয়া মই electric field between the plates তাত আকৌ কি হ'ব প্লাস হৈ যাব E plus sigma plus E minus sigma মানে sigma by twice epsilon naught plus sigma by twice epsilon naught মানে কিমান হ'ব sigma by epsilon naught গতিকে আমি ফিল্ড ইন্টেন্সিটিটো প্লেট দুখনৰ বাহিৰত কিমান হ'ব আউটসাইডত 0 হ'ব বিটুইন দা প্লেটস কিমান হ'ব sigma by epsilon naught ঠিক আছে এতিয়া চোৱা E ভ্যালুটো উলিয়ালো তা আমি জানো যে যদি এই প্লেটখনৰ এৰিয়াটো A হয় if A equal to area of each plate যদি প্লেট গিখনৰ এৰিয়াটো A হয় দেন আমি জানো যে চাৰ্জ ডেন্সিটি সিগমা ইকুৱেল টু কিমান হ'ব Q by A ঠিক আছে সো therefore আমি কি লিখিম E equal to Q by A by epsilon naught মানে কিমান থাকিলে Q by epsilon naught A সো আমি ইয়াত সিগমা জায়গাত আমি কি পুট কৰি দিলো Q by A এটা সোয়া so therefore potential difference between the plates plate দুখনৰ মাজত potential difference তো কিমান হ'ব V equal to ED এটো আমি কোনটো ফৰ্মুলা এপ্লাই কৰিছো এতিয়া যে আমি উলিয়াই আহিলো এই ফৰ্মুলাটো এপ্লাই কৰিছো E equal to মই dv by dr মই মাইনাস সাইনটো নাই লিখা এটো ডিক্রিজিং বুজাইছে or dv equal to কিমান হ'ব E into dr so dv potential difference field intensity into distance বা V equal to er V equal to ed যে প্লেট দুখনৰ মাজৰ ডিসটেন্সটো কিমান d so therefore V equal to E ভ্যালু তো আমি কিমান পালো Q by Q d to আছে এটো epsilon naught A so this is the potential difference between the plates so therefore capacitance C equal to কেসলে Q by V or Q by V মানে কিমান পালো Q d by epsilon naught A Q cancel গুছি গল epsilon naught A by D so this is the parallel place capacitor এটা capacitance এটা সোয়া কেতেবা has a find the capacitance if there is a dielectric medium of dielectric constant K between the plates এতিয়া যদি আমি কি কৰো if there is a dielectric constant if there is a dielectric medium of dielectric constant K between the plates ঠিক আছে দেন এটা তামানে আমি এই প্লেট দুখনৰ মাজত আগতে ভ্যাকুয়াম বা এয়াৰ আছিল এতিয়া যদি আমি কিবা ডাইলেক্ট্ৰিক মিডিয়াম তুমি ডিস্টিল ওয়াটাৰ এখিনি দি দিলা পানী এখিনি দি দিলা বাকি চাৰ্জ খিনি তো একেই আছে খালি আমি ইয়াত মাজত ডিস্টিল ওয়াটাৰ বা পানী এখিনি ভৰাই দিলো আৰু যাৰ ডাইলেক্ট্ৰিক কনস্ট্যান্টৰ ভ্যালুটো কিমান K so if between the
plates there is a dielectric medium, then তেতিয়া dielectric medium to দিলে electric field খন কিমান হৈ যাব নতুন electric field খন E dash equal to E by K আগতে আসলে E dielectric medium to নিদুতে ঠিক আছে এতিয়া আমি নতুন field খন কিমান হৈ যাব E by K or E dash equal to E value to আমি কিমান পাইছিলো Q by epsilon naught A Q by epsilon naught Q by epsilon naught A by K or Q by epsilon naught K A. Okay. So therefore it field khona intensity change hol decrease hol kotike potential difference to change hobo therefore potential difference between the plates kiman hobo v dash equal to E dash D or V dash is equal to QD by epsilon naught KA. So therefore capacitance hobo. So therefore capacitance C equal to Q by V dash Q by V dash palu ami QD by epsilon naught KA Q cancel gusi gol epsilon naught KA by D. So this is the new capacitance or C dash equal to K epsilon naught A by D eto ami enekeo likhibo paro C dash equal to K C gotike kiman times increase হৈ যাব capacitance to K times increase হৈ যাব গতিকে এটো এটা তোমালোকৰ কিবা শর্ট কোৱেশ্চন এইবিলাক আহে এইবিলাক ডেৰিভেশন বিলাক পৰিও সো গতিকে তোমালোকে এনি চাবা সো গতিকে আমি এই দুটা চেপ্টাৰৰ খুব ইম্পৰ্টেন্ট যিটা কোৱেশ্চন আমি আলোচনা কৰিলো সো এখিনি মানে অহাৰ খুব সম্ভাৱনা এটা আছে ডেৰিভেশন যদি আহে সো তোমালোকে এই কোৱেশ্চনখিনি চাবা কোৱেশ্চনটো তেনেকুৱা টাইপতে আহিব বেছি টান নহয় বস্তুটো সো আমি আজিলে আমাৰ ক্লাসটো আমি ইমানতে সামৰণি মাৰিছো সো নেক্সট আৰু কিছুমান আমি ইম্পৰ্টেন্ট কোৱেশ্চন লৈ তোমালোকক লগ পাম আৰু ডেৰিভেশনটো আমাৰ যেনেকৈ কৰিছো কিমানটো দিখলকে কৰিলেও হ'ব সো আশা কৰো তোমালোকে বুজি পালা সো আমি ক্লাসটো আজি ইমানতে সামৰণি মাৰিছো থ্যাংক ইউ Hey, Sharon, what?